সাত্ত্বিক অশালীন ইঙ্গিত। উত্তপ্ত পরিস্থিতি গোয়ালপাড়ার রাখাল ডুবি। হাইস্কুলৰ প্ৰথম শিক্ষকৰ অপকৰ্মৰ ঘটনাই চকু কপালত তুলিছে সচেতন লোকৰ। গৰমৰ ছাত্ৰী সোমাদি বিপদত ৰাখালডুবি হাইস্কুলৰ প্ৰধান শিক্ষক আনোৱাৰ হুছেইন মণ্ডল। ছাত্ৰীৰ ওপৰত হৈ থকা নিৰ্যাতন এতিয়া এক প্ৰকাৰ নিত্যনৈমিত্তিক ঘটনা হৈ পৰিছে। পুনৰ এইখন অসমৰ এক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে উত্থাপন হৈছে এই নিৰ্লজ্জকাণ্ড। মৰমৰ ছাত্ৰীক সোমাদিবলৈকে বিপদ চপাই লৈছে বিদ্যালয়ৰ প্ৰধান শিক্ষকে। ছাত্ৰীগৰাকীৰ পৰিয়ালে ঘটনা সম্পৰ্কে জানিব পৰাৰ লগে লগে শ লোকেৰে ভৰি পৰে বিদ্যালয় চৌহদ। এই ঘটনা সংঘটিত হৈছে গোৱালপাৰা জিলাৰ ৰাখালডুবি হাইস্কুলত। ঘটনাৰ বিষয়ে জনাৰ লগে লগে ঘটনাস্থলীত গোৱালপাৰা জিলাৰ বগুৱান আৰক্ষী উপস্থিত হয়, যদিও আৰক্ষীক দেখা মতে পৰিস্থিতি খাম কটাৰ বিপৰীতে আৰু উগ্ৰ হৈ পৰে। আজি লম্পট চৰিত্ৰ এজনৰ কাৰণে আজি ৰমজান মাহ কব নাপায়, তাক ডাবল শাস্তি হব লাগে। আৰু মই এই বস্তুটো মই লক্ষ্য কৰিম যে আজি কোনো মানুহ যাতে এই যিজন আনোৱাৰ হুছেইন মণ্ডল ইয়াৰ কাৰণে কোনেও যাতে কত সুপাৰিশ কৰিব নাযায়, কাৰণ শিক্ষাৰ জগতত এটা কলংক আৰু মাদ্ৰাছাৰ আমাৰ মাদ্ৰাছাৰ কাৰণে মাদ্ৰাছাৰ যিটো আমাৰ মান সন্মান, সেই মান সন্মানটোৰ যিটো সি এটা কলংক আনি থৈ থলে সেইটো তাৰ কাৰণে কোনো সুপাৰিশ নকৰিব। আৰু এছএমডিচি এই কমিটিও ভাঙি দিব লাগে, এই কমিটি থকাৰ কোনো যুক্তিযুক্ততা নাই। এনেকুৱা ঘটনা আমাৰ বাটাবাৰী হাইস্কুলত হৈছিল, মই তেতিয়া প্ৰেচিডেণ্ট আছিলোঁ। হ'ব পাৰে কিবা এটা, কিন্তু তাৰ কাৰণে মাদ্ৰাছাখনৰ ক্ষতিগ্ৰস্ত হ'ব সেইটো আমি কেতিয়াও নিবিচাৰোঁ। এটা হ'ব পাৰে কোনোবাৰ, কিন্তু পিছলৈ মই ৰাইজক জনাম যে আপোনালোকে এটা কথা ভাবি লওক যে এইবিলাক বস্তু কোনোবাই যদি ভাঙিছে সেইটো ভাল কাম কৰা নাই। আমি ছ'চিয়েল মিডিয়াৰ জৰিয়তে দেখিছোঁ, আমি সেইখন স্কুলৰ আমি এটা আমাৰ এইটো ঐতিহ্য যে এনেকৈ হৈছে যে ৰাখালডুবি হাই মাদ্ৰাছা আমাৰ বহুত পুৰণা, আৰু ইয়াত এনেকুৱা এটা ঘটনা হয়, নিম্নমানৰ ঘটনা। এটা ৰমজান মাহ চলি আছে, যাৰ কাৰণে ৰফিকুল আনোৱাৰ হুছেইন মণ্ডল ইয়াৰ এই লম্পট চৰিত্ৰৰ মানুহটো বহুত শাস্তি হ'ব লাগে। এনেকুৱা মানুহৰ লগত কোনো যাতে কম্প্ৰমাইজ নাই। উগ্ৰ হৈ পৰা লোকে বিদ্যালয়খনত অভিযুক্ত প্ৰধান শিক্ষকগৰাকীক প্ৰসাৰ কৰাৰ লগতে আৰক্ষীৰ বাহনত আক্ৰমণ চলায়, যাৰ ফলত বাহনৰ গ্লাছ ভাঙি পৰে। আৰক্ষীয়ে কোনোমতে উত্তপ্ত পৰিস্থিতি সাম কটাৰ বাবে লাঠিচাৰ্জ কৰি উগ্ৰ লোকৰ দলক ছত্ৰভংগ দিয়াৰ লগতে অভিযুক্ত প্ৰধান শিক্ষকক নিজৰ জিম্মালৈ নিয়ে। ঘটনাক কেন্দ্ৰ কৰি বৰ্তমানে বহুৱান অঞ্চল শান্ত হোৱা নাই। স্থানীয় লোকৰ ভাষ্য অনুসৰি ছাত্ৰীগৰাকীক বেয়া ব্যৱহাৰ কৰিছিল প্ৰধান শিক্ষকগৰাকীয়ে। আনহাতে সেই বিদ্যালয়ৰে আন এজন শিক্ষকে জনোৱা মতে এনে এক পৰিতাপৰ ঘটনা এয়ে প্ৰথম আছিল বিদ্যালয়খনত। প্ৰধান শিক্ষকৰ এনে কাণ্ডই বিদ্যালয়খনৰ শিক্ষকবৃন্দৰ লগতে উক্ত অঞ্চলৰ সচেতন সমাজক লক্ষ্য কৰিছে। ছোৱালীজনী মোৰ ভাতিজী, ক্লাছ ছেভেনত পঢ়ে, ৰোল নম্বৰ ওৱান। ছুপাৰিণ্টেণ্ট হেডমাষ্টাৰে বহুত দিনৰ পৰা বোলে তাক দিশা কৰি থাকে। কি নাম দিছে? আনোৱাৰ হুছেইন। আচ্ছা, আনোৱাৰ হুছেইন ডিষ্টাৰ্ব কৰি থাকে। এই সেইদিনাও কিবা ফোন নম্বৰ ল'ব দিছে, ফোন নম্বৰটো নি তাত দিব গৈছে। যোৱাৰ পিছত এই হেডমাষ্টাৰে জোৰ কৰি ধৰি তাক মানে কিছ কৰিছে। ছোৱালীজনীও অলপ আজলা টাইপৰ, সি ঘৰত আহি বহুত কান দিছে আৰু এতিয়া স্কুলতো নাযায়। আটাইতকৈ দুখ লগা কথাটো হ'ল, এইখন মাদ্ৰাছা, এইখন হাইস্কুল মোৰ ককা দেউতা মৌলবী চৌধুৰী যোনে 1936ত এষ্টাব্লিছ কৰিছিল, তেখেত আছিল এষ্টাব্লিছ ছেক্ৰেটাৰী। আজি তাৰ সতি অন্ততি আমাৰ সতি অন্ততি এইখন স্কুলত সুৰক্ষিত নহয়, ইয়াৰ বিচাৰ আমাক লাগে। বিচাৰটো আপোনালোকে কেনেকে কি কৰিব, বিচাৰটো দিয়াৰ ব্যৱস্থা কৰিব প্ৰশাসনৰ দ্বাৰা।